আপোনালোকে জানেনে অসমতেই চীনৰ পৰা অহা হংকঙৰ পৰা অহা চীনা লোকৰ গাঁও আছে, এতিয়াও চীনা লোক আছে, অসমৰ ক'ত আছে তাকে জানিবৰ কাৰণে অকণমান ওলাইছোঁ আৰু সকলোকে মোৰ এই চেনেললৈ স্বাগতম জনালোঁ। অসমৰ ক'ত আছে বলকচোন, অকণমান আগলৈ যাওঁ। প্ৰায় আহি আহি পালোহি আৰু কেনে আছে এই চীনা অসমীয়াসকল, তেওঁলোকে অসমীয়া সমাজ জীৱনৰ লগত মিলি গৈছেনে? এই চীনামূলীয়াসকল ভাৰত স্বাধীন হোৱাৰ বহু আগতেই অসমলৈ আহিছিল। এই চীনামূলীয়া লোকসকলক ইংৰাজে বিভিন্ন ব্যৱসায়, চাহ উদ্যোগ, কয়লা আদি বিভিন্ন কামত জড়িত কৰোৱাইছিল আৰু তেওঁলোকৰ হাতৰ কাম খুব নিপুণ আছিল। তেওঁলোকে কাঠৰ কাম খুব সুন্দৰকৈ কৰিব পাৰিছিল, সেয়ে বহুতো চাহ বাগানত চাহ বাংলোৰ কাৰণেও তেওঁলোকক কৰ্মত নিয়োগ কৰিছিল। ৰীতা চৌধুৰীয়ে মাকাম উপন্যাসত খুব সুন্দৰকৈ উপস্থাপন কৰিছে, যিসকলে পঢ়িছে তেওঁলোকে হয়তো নিশ্চয় জানে। কেইহাজাৰমান চীনামূলীয়া অসমীয়াই অসমৰ সমাজ জীৱনৰ লগত মিলি গৈছিল, কিন্তু সেইখিনি সময়তে চীন ভাৰতৰ যুদ্ধ 1962 চনৰ, তাৰপিছত পৰিস্থিতি খেলিব গৈছিল। চীনা প্ৰতীকে এইখিনিয়ে কয় নেকি? গাঁও এখন যে আছিলে, চীনা মানুহ আছিল যে গাঁও এখন যে আছিলে, চীনা মানুহবিলাক যে আছিল কোনখিনি আছিলে, মানে চাইনা মানুহবিলাক যে আছিল, চাইনা মানুহটো ইয়াত আছিলে, ইয়াতো আছিলে, তাৰপাছত এই ৰাস্তাটো গ'লে এফালে আছিলে, তাৰপাছত আকৌ এফালে যাব, এইটো সোমাই যাব নহয়, সেইটো আছিলে, এই এইটো ফেক্টৰী যোনটো আছে, ফেক্টৰী আৰু ফেক্টৰীটো ইয়াতে আছে, এই ফেক্টৰীটো এইটো আপোনাৰ মিংহানি কোম্পানী, এইটো চাব, এইটো এই গাড়ীটো এফালে যোনটো ফেক্টৰী আছে নহয় আছে ইয়াতে, এইটো চাইনা, তাৰ এফালে যে ফেক্টৰী আছে সেইটো এতিয়া বৰ্তমানলৈ চাইনা আছে, এতিয়াও আছে, এতিয়াও ষ্টিল অঁ, সেইটোতো নাই, সেইটোতো মানে আপোনাৰ বেলেগক দি দিলে, কিন্তু কিনাৰটো এতিয়াও আছে। অঁ আচ্ছা আচ্ছা, হেৰি মানুহ আছে নাই নে পৰিয়াল চৰিয়াল? হাঁ হাঁ আছে, ইয়াতে আছে, হাঁ আপুনি এতিয়া হ'ব ইয়াত, নহ'লে কলকাতাও গুচি গ'লে এনেকুৱা, মানে কলকাতা যাহে মানে অহা যোৱা কৰে, অহা যোৱা কৰি থাকে। আপুনি লগ পাইছিল নে তেতিয়া, যেতিয়া আছিল চাইনা মানুহবিলাক যে ইয়াতে আছিলে, লগ পাইছিলে? হাঁ, আপোনাৰতো লগ বন্ধু আছিল কিজানি, নাম জানে লগৰ কোনোবা? বহুত মানুহ আছিল, পাহৰি গ'ল আৰু, বহুত বছৰ কথা আছিল, গোটেই এইবিলাক চব আছিলে। আচ্ছা, এইটো বৰ্তমান মানে এইফালে কেইঘৰ মানুহ আছে আৰু, দুই চাৰি ঘৰ আছে আৰু এতিয়া, না ষ্টিল এতিয়া চি এম অ' কোম্পানী, বৰ্তমানলৈ এইটোৱে আছে আৰু, অতীত হৈ গ'ল আৰু। আচ্ছা, এইখিনি এখন স্কুল এখন আছিল মানে, এখন মানে চাইনাসকলে বনাই থৈ গৈছে, তাত এতিয়া এইটো বৰ্ডটো আছে নহয়, বৰ্ডটো চাইছে, হয় ভালকৈ চব আছে নহয়, আপুনি যাবলৈ পাৰে, সেইটো কেনেকৈ চাইছে, এইটো এতিয়া হিন্দী স্কুল হৈ গ'ল, হিন্দী স্কুল হৈ গ'ল, কিন্তু এতিয়া তাত এইটো যদি এতিয়া যদি তাত যদি ওলাই দিয়ে নহয়, এতিয়া চাইনা ভাষাতে চব লিখে, তাৰ চাইনা চাইনা হয়, সিহঁতৰ মাথা বহুত এতিয়ালৈকে আজিলৈকে তাৰ এইটো মানে যেনেকৈ বেড দিয়া হয় যে প্লাষ্টাৰৰ চব হয় প্লাষ্টাৰবিলাক, হাঁ আজিলৈকে ষ্টিল আছে, তেতিয়াই মানে প্লাষ্টাৰবিলাক কৰা এতিয়াও মানে ধুনীয়া হৈ আছে আৰু। আচ্ছা ঠিক আছে বাৰু, এতিয়া আহি আহি পালোহি আৰু এইখিনিতে আছে বোলে এই এটা স্থান আৰু য'ত নেকি চাইনাৰ পৰা অহা হংকঙৰ পৰা অহা মানুহৰ ইয়াতে ব্যৱসায় বাণিজ্য আছে, এতিয়াও চলি আছে, পাম এইখিনি ঠাই, এইটো হ'ল তিনিচুকীয়া পইণ্ট, এইটো চাওক পুলিচ পইণ্ট আৰু এইফালে আছে তিনিচুকীয়া, আৰু আহি আহি পালোহি ঠাইখিনি, অঁ আপুনি হেৰি এইখিনিতে কোনখিনিতে আছিলে হেৰি হংকং ৰেষ্টুৰেণ্টখন যোন চাইনাৰ পৰা অহা মানুহ আছিলে? আহি আহি পালোহি তিনিচুকীয়া চহৰৰ মাজমজিয়াত হংকং ৰেষ্টুৰেণ্ট, আহকচোন ভিতৰলৈ যাওঁ কেনেকুৱা পৰিস্থিতি কেনেকুৱা। এই হংকং ৰেষ্টুৰেণ্টৰ যিজন অ'নাৰ তাহানিতে তেওঁলোক আহিছিল
হংকঙৰ পৰা আৰু ইয়াতে স্থায়ীভাৱে বৰ্তমান তেওঁলোকে ব্যৱসায় বাণিজ্য চলাই আছে। আহকচোন ভিতৰলৈ যাওঁ। আৰু আছে হংকং লেডিজ বিউটি পাৰ্লাৰ আৰু এয়াই হ'ল সেই অনাৰজন। বলকচোন ভিতৰলৈ যাওঁ। ক্ৰমান্বয়ে ভিতৰলৈ সোমাই গৈছোঁ। কি ধুনীয়াকৈ সজাই ৰাখিছে। আৰু দুৱাৰমুখতে আছে এয়া চাওক ভগৱান বুদ্ধ আৰু এই লগতে আছে শ্ৰী গণেশ। দুয়োটা ধৰ্মকে ফ'ল' কৰিছে। আৰু 1962 চনৰ ভাৰত চীন যুদ্ধৰ সময়ত তেতিয়া বহুতো খেলিমেলি হৈ গৈছিল। এই চীনামূলীয়া লোকসকলক ভাৰত চৰকাৰে চোৰাংচোৱা সন্দেহ কৰি বিভিন্ন স্থানলৈ তেওঁলোক কাৰাবন্দী কৰি ৰাখিছিল। যেনেকৈ কিছুমান নগাঁও কাৰাগাৰত, কিছুমান গুৱাহাটী আৰু কিছুমানক ৰাজস্থানলৈ পঠিয়াই দিয়া হৈছিল ডিটেনশ্যন কেম্পলৈ। আৰু এইখনে হ'ল এখন হংকং ৰেষ্টুৰেণ্ট যিখনৰ অ'নাৰ নেকি অ'নাৰ হ'ল কুদুতাহানিতে আহিছিল হংকঙৰ পৰা চাইনাৰ পৰা আৰু থাকি এতিয়া ইয়াতে অসমতে থাকি এই তিনিচুকীয়া জিলাৰ এই মেইন চহৰতে পুলিচ পইণ্টৰ কাষতে এখন ৰেষ্টুৰেণ্ট আৰু ইয়াতে ধুনীয়াকৈ আমি এতিয়া ট্ৰাই কৰিম অকণমান চাইনিজ যিবিলাক তেনেকুৱা ৰন্ধন প্ৰকৰণ যিবোৰ খাদ্য আছে আৰু সেইটো দেখি বেছিভাগ মানে বইল হয় মানে সিদ্ধ কৰে আৰু মছলা ব্যৱহাৰ খুব নোহোৱা নিচিনাই হয় আৰু কি ধুনীয়াকৈ ইয়াৰ পৰিৱেশটো সজাই ৰাখিছে। চাওক কিমান ধুনীয়া পৰিৱেশটো আৰু দেখিছে এইফালে এইফালে পৰিৱেশ এইফালে এই আছে সন্মুখতে এইফালে আছে তিনিচুকীয়া চহৰখন চহৰতে লাগিয়ে আছে টাউনৰ পুলিচ পইণ্টটো আৰু অলপমান চেষ্টা কৰিম ইয়াৰ যিটো খাদ্য কিছু চিনামলীয়া সুস্বাদু আহাৰ গ্ৰহণ কৰিলে খুব ভাল লাগিল খুব সোৱাদযুক্ত। আপোনালোকে আহিব পাৰে এবাৰ ইয়ালৈ। হ'ল চিনামলীয়া অসমীয়াসকলৰ নতুন প্ৰজন্ম। ये चाइना से आए हुए थे और इनके हांगकांग के साथ चाइना के साथ इनका बहुत एक रिलेशन है जो बहुत पहले से आके इन्होंने तिनसुकिया शहर में आज एक बहुत अच्छा नाम पहचान है। बहुत से लोग आते हैं जाते हैं और यहाँ पर मैंने देखा है जो हांगकांग और चाइना के कुछ नज़ारा आपको यहाँ पर कुछ डेकोरेशन में देखने को आपको वीडियो में मिला होगा। तो एक जो लोग जानते हैं इस रेस्टोरेंट को वो स्पेशल यहाँ पर आते हैं इसलिए नहीं आते कि हांगकांग का नाम दे दिया जबकि ये हांगकांग से एक कुछ ना कुछ रिलेशन इसके साथ जुड़ा हुआ है चाइना के साथ जुड़ा हुआ है। और ये जो इनके पूर्वज थे यहाँ पर इन्होंने आके इनको स्थापित करके गए थे और इनके जो आने वाली पीढ़ी है इसको आज निरंतर रूप से इसको चलाते हुए जा रहे हैं। अच्छा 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 আচ্ছা আচ্ছা গম তেওঁ ক'লে এতিয়া আৰু উপায়তো নাই কি ঠিক আছে কেতিয়াবা আপুনি থাকিলে আমি আহিম আৰু কাৰণ যিটো আপোনাৰ লগত কথা হ'ব বেলেগৰ লগত কথা পাতি লাভটো নাই ন তাৰ কাৰণে আহিম নিশ্চয় ইয়াতে ভাল লাগিছে স্পেচিয়েল আপোনাৰ তাতে আহিছোঁ ইয়াতে আৰু সঁচাই বিৰাট ভাল লাগিছে মানে যিটো শুনা পাইছিলোঁ তাতকৈ বেছি পালোঁ মানে ইমান ভাল লাগে অঁ অঁ মেইন চেন জীৱাং कौन सी क्लास में पढ़ते हो? क्लास फोर में। पिताजी का नाम? पिताजी का नाम? এই ধুনীয়া ইয়াৰ যিটো খোৱা খাদ্যবিলাক আৰু খুব ধুনীয়া সোৱাদ লগা ভাল লগাৰ চাফ চিকুণ বহুতেই ক্লিন। বিশেষ কাৰণবশতঃ অনাৰক লগ কৰিব পৰা নহ'ল। ইয়াৰ পিছত নিশ্চয় সাক্ষাৎকাৰ ল'ম। আপোনালোকে চাব পাৰিব। 20% চীনা মূলীয় লোক অসমত থাকি গ'ল আৰু তেওঁলোকে অসমীয়া সমাজ জীৱনৰ লগত মিলি গ'ল। আৰু এই ভিডিঅ'টো ভাল লাগিলে আপোনালোকে যিমান পাৰে লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব। ধন্যবাদ।